নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আপোনালোকে থাম্বনেইলত দেখি গম পাইছেই যে আজিৰ এই ভিডিঅ'টি কিহৰ ওপৰত হ'ব। আজিৰ এই ভিডিঅ'টি মই আমাৰ অসম অৰুণাচলৰ পৰা আদা কেনেকৈ বাংলাদেশলৈ ৰপ্তানি কৰা হয় এই সম্পৰ্কে এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। তেনেহ'লে আহক পলম নকৰাকৈ ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, মোৰ এই আদাখিনি আজি বাংলাদেশলৈ বুলি ট্ৰাকত লোড কৰা হ'ব। মুঠতে মোৰ লগত আছে দুটা গুডাউনত 104 বেগ আদা, মানে প্ৰায় 5 টন বা 5 টনৰ ওচৰাওচৰি হ'ব। আৰু বাকী আদাখিনি অৰুণাচলত লোড হৈ আহিব 5 টন। আৰু টোটেল আজিৰ ট্ৰাকখনত 10 টন মাল পঠিওৱা হ'ব। মাল 15 টন পঠাম বুলি ভাবিছিলোঁ, কিন্তু 15 টন কালেকশ্যন কৰিব নোৱাৰাৰ বাবে 10 টনেই পঠাব লাগিব। বন্ধুসকল, ঔখন গাড়ীখন আহি আছে, মই অলপ আগবাঢ়ি আহিছোঁ। গাড়ীখন ইউপি ছাইডৰ গাড়ী হয়। তো আজি বহুত দেৰি হৈ গ'ল অৰুণাচলত লোড কৰোঁতে। এতিয়া সন্ধিয়াই হ'ল আৰু ঘৰত লোড কৰোঁতে কমেও আৰু 2-3 ঘণ্টামান সময় লাগিবই। আজাও বেগ আজাও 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 क्या हो गया? आजा आजा है तर दीप देखा गाड़ी फटाफट লাভা খালি জলদি জলদি যাও তোমার। कैसे पड़ेगा? 800 ग्राम 700 ग्राम वो हमारा नहीं पड़ेगा ना? हाँ, हमारा नहीं पड़ेगा। इसका है ये नाम से गाड़ी, जिस पार्टी का है उसी का पड़ेगा। तो 800 ग्राम की छोड़ रहा है, लिखिए इसको पूरा। ऐसे भी 800 होने से लिखना है।
चार्ट ऊपर वेट कर लीजिए। नहीं हो जाएगा वो हम सब कर लेगा। दूर भैया खिलाड़ी है हम दूर नहीं মই তো দাঙি লম দুটা পড়া দাঙি লম তল পড়া দাঙি ক্লিয়ার আছে ক্লিয়ার আছে অলপ চলপ বেন হলে মানে চাব লাগবে রে মূর পকাইটো অলপ নতুন আছে ওজন ভয় তো সটা দিয়ে তো কাটাম ওজন কে ঠিক আছে খালি হলে টাইম একেবারে আবার খালি यति भए काफी छ जिउ भएर छ हौ हाम्रासँग हात मिलेर लागेको हुनुवा है शान्तिपूर्ण आजिकालि काम गर्न पर्छ ओडिसे मूल लगत आज आ नै कइसिलो म हे कारणले म व्यापक
জিউ আজ এত ভগত আছে মলাই না মাথা পুঠাবো অনিল ভাই অনিল ভাই আমি জলদি ফলে অনিল ভাই হই আরে ওই শান তোমান তো তোমকে দিন তিরা রাখি পারে তো বন্ধু সকল আমার লোডিং এর কাম তো হেক হইছে ইতিমধ্যে টোটাল গাড়িখনত 229 বেগ আদা লোড করা হল অরুণাচলত উঠি আহিছিল 125 বেগ আর মোর গুদানত উঠিলে 104 বেগ বন্ধুসকল এই গাড়িখনত মুঠ 10 টন আদাহে বাংলাদেশলৈ পঠিওৱা হল এইদরে আমার এই অঞ্চলটোৰ পৰা অসম অৰুণাচলৰ সীমান্তৱৰ্তী অঞ্চল শান্তিপুৰ নামৰ এই ঠাইখনৰ পৰা বছৰি প্ৰায় 1000ৰো অধিক ট্ৰাক আদা ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্য আৰু বাংলাদেশলৈ প্ৰেৰণ কৰা হয় তো এইফালৰ পৰা চাব গলে দেখা যায় যে কেৱল অসম আৰু অৰুণাচল এই দুইখন ৰাজ্যই আমাৰ এই শান্তিপুৰ নামৰ ঠাইখনৰ পৰা বছৰি বহুত টকাৰ আদা ভাৰতৰ অন্যান্য ৰাজ্য আৰু বাংলাদেশলৈ প্ৰেৰণ কৰে বাৰু বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু যিসকল লোকে মোৰ এই চেনেলটিত ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকক মই অনুৰোধ কৰিছোঁ যাতে মোৰ এই চেনেলটি ছাবস্ক্ৰাইব কৰি লয় যাতে তেওঁলোকে আদা খেতি সম্পৰ্কে আৰু ব্যৱসায় সম্পৰ্কে অন্যান্য ভিডিঅ'সমূহ চাব পাৰে তো ভিডিঅ'টি বৰ বেছি দীঘলীয়া নকৰোঁ আজিলৈ আহোঁ ধন্যবাদ